রাতে 3টা বাজার পিছত আমি দেখা পালো আমার ঘরত জুই লাগিছে। আমার দোকানত বহুত মাল আছে। আমি 3 বছর আগত মোটামুটি এটা লোন আনিছিলোঁ বন্ধন বেংকৰ পৰা, সেইটো লোন কিস্তিটো শেষ হ'ল। হোৱাৰ পিছত আৰু এই বৰ্তমান 15 দিনমান হ'ল আমি আৰু 6 লাখ টকাৰ লোন আনিছিলোঁ। আমাৰ পুৰণা বহুত মাল আগতে নিজৰো মানে মাল আছিল। আজি প্ৰায় 7-8 বছৰ হ'ল আমি দোকানটো কৰি আছোঁ। প্ৰায় আমাৰ 25-30 লাখ টকাৰ মাল আমাৰ এনেকুৱা ধ্বংস হ'ল। তাৰ লগত আছিল আমাৰ মেইন এই নতুনকৈ যে লোন আনিম তাৰ কাৰণে আমাৰ ডকুমেণ্টছ, অৰিজিনেল ডকুমেণ্টছবিলাক আমি দোকানত আনি কেনে সেই বস্তুটো দেখাইছিলোঁ, কিবা কাম কৰিছিলোঁ। তাৰ কাৰণে আমাৰ এই স্কুলৰ গোটেই ডকুমেণ্টছ HSLCৰ পৰা ডিগ্ৰীলৈকে যিমানখিনি ডকুমেণ্টছ হয় গোটেইখিনি ডকুমেণ্টছ আমাৰ ইয়াতে আছিল। সেইখিনি অৰিজিনেল ডকুমেণ্টছখিনিও জুই লাগি শেষ হ'ল। আৰু আমাৰ এই কম্পিউটাৰ 6 মাহৰ মানে হেৰি চাৰ্টিফিকেট এখন আছিল, সেইটো জ্বলি গৈছে। একেলগে যিখিনি কাগজ পাতি যিখিনি আছিল চবখিনি জ্বলি গ'ল। আমি আমাৰ মিডিয়াসকলৰ ওচৰত মই প্ৰথম অনুৰোধ কৰিছোঁ যে এই বস্তুটো কেনেকৈ আমি সেইটো উদ্ধাৰ কৰিব পাৰোঁ সেই বিষয়ে আমাক অলপ হেৰি কৰিব। আৰু চৰকাৰক আমি বিনম্ৰ অনুৰোধ কৰিছোঁ আমাৰ সেই ডকুমেণ্টছখিনিও দিব লাগে। আৰু আমি যে নিশ্চিত হৈ গ'লোঁ শেষ হৈ গ'লোঁ হনুমান 4টা বজাত মোটামুটি, তেতিয়া আমাৰ ডেকাখান অঞ্চলী বজাৰত জুই লাগিছিলে। মানুহ মানে আমিতো শুই আছোঁ টোপনি, তেতিয়া মানুহ হাল্লা উঠাইছে, চিঞৰি আছিলে, জুই লাগিছে জুই লাগিছে। তেতিয়া আমি সাৰ পাই আহি চাওঁ বোলে নাই, এইটো বোলে জুই লাগিছে, জুই মানে প্ৰকাণ্ড জুই হৈ গৈছে। তেতিয়া আমি আহিলোঁ, ৰাইজৰ মানুহ গোটেইখিনি আহিল, দৰা দৰি কৰি আহি যোনে যেনেকৈ পাৰিছে পানী বাল্টি দি বা বিভিন্ন প্ৰকাৰে মটৰে দি পানী দি হ'লে জুইটো নুমাইছে। তেতিয়ালৈকে মোটামুটি 7খন দোকান একেবাৰে বস্তুভূত হৈ গ'ল জুই নুমোৱালৈকে। তাৰপিছত আশে পাশে ইফালে 4খন সিফালে 4খন দোকান মাল চাল ওলাই আনি মানুহ ঘৰ চৰ ভাঙি দিলে জুইটো নুমাবৰ কাৰণে। এনেকৈ মোটামুটি 15খনমান দোকানত বহুত লোকচান হৈ গ'ল। কিমান টকাৰ ক্ষতি হৈছে অনুমানটো আমি ৰাইজে কোৱা হৈছে মতে মোটামুটি 1 কৰোৰ ঘৰ আৰু দোকান মিলি। তাৰপিছত ফায়াৰ ব্ৰিগেডৰ গাড়ী মাতা হৈছিলে, গাড়ী আহোঁতে আমাৰ বকৰ পৰা আহিছে গাড়ী, আহোঁতে দেৰি হ'ল, তেতিয়ালৈকে জুই নুমুইছিলে। কিন্তু তথাপিও তেখেতসকলে আহি বাকী জুইখিনি নুমাইছে আৰু ভালকৈ। ৰাস্তাৰ কণ্ডিশ্যনো ভাল নহয়। আপুনি চৰকাৰক কি আহ্বান? আমি আমাৰ ৰাইজৰ ফালৰ পৰা চৰকাৰক এটা অনুৰোধ জনাওঁ যে আমাৰ বৃহত্তৰ অঞ্চল ডেকাচাং, চন্তলী, কালাতলী, টুকামাৰী, এই মালিবাৰী এই বৃহত্তৰ অঞ্চলত ফায়াৰ ব্ৰিগেডৰ কোনো ব্যৱস্থা নাই। গতিকে আমাৰ এই লোকেল এৰিয়াত যিকোনো জেগাত এটা ফায়াৰ ব্ৰিগেডৰ ব্যৱস্থা কৰিলে, ফায়াৰ ব্যৱস্থা মানে ব্যৱস্থাপক কেন্দ্ৰ কৰিলে আমাৰ ৰাইজৰ বৃহত্তৰ উপকাৰ হ'ব। আৰু ৰাইজক ডিমাণ্ড জনাইছোঁ যাতে এই ব্যৱস্থাটো অতি সোনকালে কৰি দিয়ে।